কি খবর? হ্যালো, নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি বহুত দিনৰ মূৰত মই ফুৰিবলৈ যাম, আপোনালোকক অকণমান দেখাম বলক। বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, কামৰ পৰা টাইমে পোৱা নাছিলোঁ, সেইটো কাৰণে আজি ক'ত যাম আপোনালোকক দেখাম বলক। আমি আহিছোঁ এতিয়া ফুৰিবলৈ, বলক আপোনাক ক'ত ক'ত যাম দেখাম অলপ। এয়া আমাৰ বা ভণ্টি, ফেঞ্চি বজাৰত আহিছোঁ। এতিয়া কি কি আয়োজন হৈ আছে তাতে খাবলৈ ফেঞ্চি বজাৰত? পাৰ আহি গ'লোঁ আমি এতিয়া, চ' বেলি ডুবু ডুবু। এয়া আমি এতিয়া উত্তৰ গুৱাহাটী যাম, উত্তৰ গুৱাহাটী ফেৰীত যাম। ধুনীয়াকে বনাই দিছে তো, আই লাভ গুৱাহাটী, ৰাধা গোবিন্দ বৰুৱাৰ মূৰ্তি এইটো। ডক্টৰ ভূপেন হাজৰিকা, আমি সূতাখণ্ডক আমি পাহৰিয়ে গৈছোঁ এতিয়া, চাওক আপোনালোকে ইমান ধুনীয়াকৈ ইয়াত থৈ দিছে সংৰক্ষণ কৰি। Thank you.